Hey everyone, this is this side. Welcome back to my channel. আশা কৰো সকলোৰে দিনবোৰ ভালে গৈ আছে। আজি ভিডিওটোত মই আপোনালোকক দুটা eyebrow product দেখাম আৰু আমি eyebrow pencil বা kit আমি কিয় ইউজ কৰো হেতু বিষয়ে অকমান কম যেহেতু বহুতে eyebrow product বিচাৰি থাকে affordable rangeত আৰু কিয় ইউজ কৰে হেতু নাজানে বা যোনসকল beginners হয় মেকআপ জানা সকলেতো জানে যে eyebrow কৰাটো এটা মাষ্ট হয় but যোনসকল beginners হয় তেখেতসকলৰ কাৰণে এইটো ভিডিও surely helpful হ'ব বুলি মই ভাবো আৰু বহুত হাই এন্ড প্ৰডাক্টস আছে বাট এইটো ভিডিওত মই affordable plus ভাল কোৱালিটিৰ মই দুটা প্ৰডাক্ট দেখাম আৰু কিছুমান কথা কম যেটো eyebrow related হ'ব সো হেতু ওপৰতে ভিডিওটো মই দুটা প্ৰডাক্ট ইউজ কৰি আছো আৰু বিৰাতে ভাল পাই আছো এন্ড মই ভাবিলো সো why not আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিও eyebrow পাৰ্টটো বিৰাতে ইম্পৰ্টেন্ট সো eyebrow কাৰণে কি আমি affordable rangeত কেনেকুৱা কি products পাও আমি হেতুকে চাম সো আজি ভিডিওত মই হেখিনিয়ে কম সো আমি বেছি একো টাইম ওয়েস্ট নকৰি let's begin the video So etia moi মোৰ eyebrows moi কৰা নাই বাকি এটা বিৰাতে simple মই makeup বুলি নকও just a normal মই makeup কৰি থৈছো but still বহুত heavy একো নাই কৰা একেবাৰে simple আৰু light makeup এটা কৰি ৰাখিছো and eco eyeshadow foundation এইবিলাক একো নাই so মই আপোনালোকক eyebrow কথা মই কৈ দিও আমি যদিও আমাৰ eyebrow আমি threading কৰো নকৰো হেতু এটা বেলেগ কথা কিন্তু most of us আমি threading কৰো বা you know কেৰলো কিন তথাপিও আমাৰ আইব্ৰাও গিডাল সেম কেতিয়াও হৈ না যায় আৰু কোনবা সময়ত এনেকুৱা হয় যে আমাৰ আইব্ৰাও শেপটো বেয়া হৈ যায় সো হেখিনি কাৰণটো আমি আইব্ৰাও পেন্সিল বা আইব্ৰাও পাউডাৰী হক পাউডাৰী ফৰ্মত হক বা পেন্সিল হক আমি ইউজ কৰিব লাগে আৰু যেতিয়া ধৰিলক আমি হেভি মেকআপ লুক এটা কৰো পাৰ্টিত গলে বা এনেকুৱা কিবা ওয়েডিং এবিলাকত গলে সো তেতিয়া কি হয় আমি বহুত কিবা কিবি প্ৰডাক্টস লগাও যেটো কাৰণে আমাৰ আইব্ৰাও পাৰ্টটো ডাল হৈ যায় সো হে কাৰণে বস্তুটো এনহান্স কৰি দিবলে আমি আইব্ৰাও প্ৰডাক্ট কিছুমান ইউজ কৰো আৰু প্ৰডাক্ট হেখিনি প্ৰডাক্ট ইউজ কৰিব লাগে নহলে কমপ্লিট নেদেখাই লুকটো সো এনেকুৱা বহুত কাৰণ আছে যেটো কাৰণে আমি আইব্ৰাও পাৰ্টটো মিস কৰিব নালাগে আগতে এনেকুৱা এটা কনসেপ্ট আছিল যে যোনসকলৰ আইব্ৰাও বহুত পাতল হয় তেখেতসকলেহে আইব্ৰাও পেন্সিল ইউজ কৰে আৰু যোনসকলৰ বাকি সকল যাৰ নৰ্মেল মানে ভালেই হয় সো তেখেতসকলে আইব্ৰাও মানে ইকো প্ৰডাক্ট ইউজ নকৰে আমি গম পাও যে যদিও আমি হেভি মেকআপ কৰো বা লাইট মেকআপ কৰো বা আমাৰ you know আইব্ৰাউজ নৰ্মেলে হক বা পাতল হক কিন্তু আইব্ৰাও পাৰ্টটো আমি মিস কৰিব নালাগে yes কিছুমানে ধৰিলক ব্ল্যাকত ইউজ কৰিব পাৰে কিছুমানে ব্ৰাউনত ইউজ কৰিব পাৰে হেতু এটা ডিফাৰেন্ট কথা কিন্তু আমি আইব্ৰাওটো আমি অলপ you know shape দিব লাগে ডিফাইন কৰিব লাগে সো ফাৰ্ষ্টতে মই কো আপোনালোকে আইব্ৰাও কৰাটো একেবাৰে মিস নকৰিব যেহেতু এটা লুকটো এটা বিৰাট কমপ্লিট এটা যেহেতু আই এৰিয়াটো এটা কমপ্লিট ডিফাইন কৰি দিয়ে আইব্ৰাউজ কৰিলে আৰু আজি মই হেগিটাই কম আপোনালোকক কেনেকে আপোনালোকে আইব্ৰাও কোনটো আপোনালোকে ইউজ কৰিব পাৰে সো গোটে ভিডিওটো চাই থাকক ফাৰ্ষ্টতে মই কো আপোনালোকক যদি আপোনালোকৰ আইশ্যাডো প্যালেট এটা আছে আৰু আইশ্যাডো প্যালেটটোত যদি ব্ৰাউন বা ব্ল্যাক কালাৰ শেড আছে আপোনালোকে ইকো ইনভেস্ট কৰিব নালাগে আইব্ৰাউজৰ কাৰণে সেপাৰেটলি আপোনালোকে হেতু দিয়ে ধুনিয়াকে আপোনালোকে ব্ৰাছ এডাল দি আইব্ৰাও কৰি লব পাৰে আৰু মোৰ এটো এটা মেবেলিনৰ আইশ্যাডো প্যালেট নিউড কালাৰত আছে সো তাত ধৰিলক মই মানে যেতিয়া আগতে মই আইব্ৰাও কাৰণে এক্সট্ৰা মই ইনভেস্ট নকৰিছিলো তেতিয়া মই এটো এটা ব্ল্যাক শেড আৰু এটা ব্ৰাউন শেড মই এটা মিক্স কৰি বা কোনবাহত এটা সিঙ্গল তেনেকে মিক্স কৰি কিনে মই লগাইছিলো এক্সট্ৰা কে মই ইনভেস্ট কৰা নাই আইব্ৰাও কাৰণে সো আপোনালোকৰ যদি আইশ্যাডো প্যালেট আছে আৰু আইশ্যাডো প্যালেটত যদি এনেকুৱা কালাৰ আছে ব্ৰাউন বা ব্ল্যাক আপোনালোকে সিম্পলি হেতুৱে ইউজ কৰি দিব পাৰে এক্সট্ৰা কে ইকো কিনিব নালাগে আৰু নেক্সট মই কো আপোনালোকক একেবাৰে সহজ যেটো আমি আগতেও দেখো
আইব্ৰাও পেঞ্চিল যিটো লেকমিৰ আইব্ৰাও পেঞ্চিল আপোনালোকে সেইটো কিনিব পাৰে একেবাৰে বেছি নলয় যদি আপোনালোকে ইনভেষ্ট কৰিবও বিচাৰিছে কিন্তু বহুত বেছি ইনভেষ্ট কৰিব বিচৰা নাই সো ফাৰ্স্টলি আপোনালোকে সেইটো ট্ৰাই কৰিব পাৰে বিগিনাৰ্ছ সকলে সেইটো ট্ৰাই কৰিব পাৰে সো সেইটো এটা নেক্সট আৰু এতিয়া মই যেতিয়াৰ পৰা আইব্ৰাউজ মই ভালকে ভালকে জানা হলো তেতিয়াৰ পৰা মই কোন দুটা প্ৰডাক্ট ইউজ কৰি আছো এডাল হল পেন্সিল আৰু এটা হল পাউডাৰী ফৰ্মত যেটো আইব্ৰাউ কিট হয় বিৰাতে ভাল আপোনালোকে কিনিব পাৰে মই এটো এটা কাইন্ড অফ ৰিভিউ ভিডিও ক'ব পাৰে বা মই ভাল পোৱা দুটা আইব্ৰাউ কিট বিষয়ে ক'ব পাৰে জিও ক'ব পাৰে কিন্তু মুঠতে এইগিটা প্ৰডাক্ট বিৰাতে ভাল আৰু মই বহুত দিনৰ পৰা ইউজ কৰি আহি আছো আপোনালোকে শিওৰলি যদি আইব্ৰাউ কাৰণে কিবা প্ৰডাক্ট বিচাৰি আছে এফৰ্ডেবল প্লাস ভাল কোৱালিটিৰ সো আপোনালোকে ট্ৰাই কৰিব পাৰে দুটা আৰু এতিয়া মই দেখাই দিও কোন দুটা প্ৰডাক্ট হয় হেতু স্লি মই দেখাম ৱেট এণ্ড ৱাইল্ডৰ এটা আইব্ৰাউ পেন্সিল এটো মিডিয়াম এটো শেডটো আপোনালোকৰ এটো শেডটো মিডিয়াম ব্ৰাউন হয় ইয়াতে এনেকুৱা স্পুলি এডাল থাকে আৰু ইপিনে এনেকুৱাকে পেন্সিলডাল থাকে এনেকুৱা সো এডাল বিৰাতে ভাল মিডিয়াম ব্ৰাউন আৰু যোন সকলে বিগিনাৰ্ছ হয় বা যোন সকলৰ ধৰি লওক যোন সকলে বিগিনাৰ্ছ হয় সো এডাল বিৰাতে ভাল যোন বিৰাট এটা নেচাৰেল লুক দিয়ে আৰ্ট কৰিব পাৰে আৰু বিৰাট ভাল হয় নেচাৰেল লুক দিয়ে বহুত বেছি অবডু হৈ না যায় এণ্ড স্পুলিডাল আছে যেহেতু আপোনালোকে কম কৰিব পাৰে আৰু ইয়াতে মই কৈ দিও মই আগতে ইমান বেছি ধ্যান দিয়া নাছিলো কিন্তু ইয়েস আমি আইব্ৰাউজটো কম কৰিব লাগে আৰু হেতু কাৰণে এনেকুৱা কিছুমান স্পুলি পোৱা যায় যেটো হেল্পত আমি কম কৰো সো এটো আমি কম কৰিব কাৰণে আৰু এটা মই এতিয়া দেখাই আছো আপোনালোকক আইব্ৰাউ কিট এটা ৱেট এণ্ড ৱাইল্ডৰ বিৰাতে ভাল এফৰ্ডেবল হয় এণ্ড লাইট মেকআপ হক হেভি মেকআপ হক আপোনালোকে এটো ধুনিয়াকে ক্যাৰি কৰিব পাৰে এণ্ড মই তো হাইলি ৰেকমেন্ড কৰিম যোন সকলে আইব্ৰাউ কাৰণে কিবা বিচাৰি আছে এণ্ড ধৰিব পৰা নাই কি কিনিম কি নিকিনিম সো এইটোত আপোনালোকে ইনভেষ্ট কৰক আপোনালোকে ৰিগ্ৰেট নকৰে সো এইটো মই খুলি দেখাই দিও এনেকুৱা তিনটা শেড আহে এইটো ডাৰ্ক ব্ৰাউন এইটো ব্ৰাউন শেডৰ হয় এটো wax টাইপৰ হয় কিন্তু মই হেতু একচুয়ালি নাজানো কেনেকে ইউজ কৰে মই ইবিলাকটো চাইছো কিন্তু তেনেকুৱা একো মই ভালকে বুজা নাই কিন্তু মই নিজৰ ৱেট এক্সপেৰিমেন্ট কৰি থাকো কিবা কিবি সো হেতু বেলেগ কথা কিন্তু ইয়াতে এটা টুইজাৰ দি দিয়ে খৰুকে এটো নরমালি ইমান দেখা না যায় টুইজাৰ দিয়াটো কিন্তু বিৰাতে ভাল কিটটো টুইজাৰ দি দিছে যেহেতু এণ্ড খৰু এডাল এনেকুৱা ব্ৰাশ আকো যেনেকে ইডালত যেনেকে আছিলে ঠিক এনেকুৱা স্পুলি এডাল আৰু এপিনে আছে ব্ৰাশ সো বিৰাতে ভাল হয় প্ৰডাক্টটো এণ্ড আপোনালোকে এই দুটাৰ ভিতৰত আপোনালোকে কোনবা এটাও ইউজ কৰিব পাৰে মই হাইলি ৰেকমেন্ড কৰিম এইটো কিয়নে এইটো কিনিলে আপোনালোকে আৰু বেলেগ কিনিব নালাগে সো হেভি মেকআপ কৰিলো আপোনালোকে এইটো দি ধুনিয়াকে আইব্ৰাউ পাৰ্টটো কৰিব পাৰিব এণ্ড ৰিগ্ৰেট নকৰে সো এইটো দি মই এতিয়া আপোনালোকক এপিনে মই এইটো দি দেখাই দিম আৰু এপিনে এইটো দি দেখাই দিম সো আপোনালোকে ডিফাৰেন্সিয়েট কৰি চাই লব কোনটো আপোনালোকে কিনে এণ্ড আই থিংক এইটো ভিডিও helpful habo jun সকলে আইব্ৰাউ কাৰণে আইব্ৰাউ প্ৰডাক্ট বিচাৰি আছিল
সো এইটো মোৰ ফাইনেল লুক আৰু সো মই আইব্ৰ' কৰা নাছিলোঁ আৰু মই আইব্ৰ' এতিয়া এই দুটা প্ৰডাক্ট দিয়ে মই আপোনালোকক কৰি দেখালোঁ এইটো চাইডে মই এইটো প্ৰডাক্ট ইউজ কৰিছোঁ আৰু এইটো চাইডে মই এডাল পেঞ্চিল ইউজ কৰিছোঁ সো দুইটাই একেই ধুনীয়াই হয় ভাল হয় সো আপোনালোকে যোনটো ইচ্ছা আপোনালোকে বাই কৰিব পাৰে যোনসকলে আইব্ৰ' কাৰণে প্ৰডাক্ট বিচাৰি আছিলে ইয়েছ বহুতো হাই এণ্ড প্ৰডাক্টছো থাকে আপোনালোকে ইচ্ছা কৰিলে সেইখিনিও কিনিব পাৰে সুগাৰৰো বৰ মানে বহুত ধুনীয়া আইব্ৰ' পেঞ্চিল আছে সো এনেকুৱা বহুত মানে হাই কষ্ট হাই এণ্ড প্ৰডাক্টছ আছে যিখিনি আপোনালোকে ইচ্ছা কৰিলে ইউজ কৰিব পাৰে কিন্তু এইটো ভিডিঅ'ত মই একচুৱেলি এফৰ্ডেবল এণ্ড প্লাছ গুড কোৱালিটিৰ আইব্ৰ' দুটা প্ৰডাক্ট দেখালোঁ হোপছো আপোনালোকৰ ভাল লাগিলে ভিডিঅ' আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে এণ্ড যদি অলপো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব এণ্ড যোনসকলে ফাৰ্ষ্ট টাইম মোৰ চেনেলটোলৈ আহিছে বা ফাৰ্ষ্ট টাইম মোৰ ভিডিঅ' চাইছে ছাবস্ক্ৰাইব কৰি যাব নাপাহৰিব এণ্ড আমি আকৌ নেক্সট ভিডিঅ'ত লগ পাম টিল দেন বাই বাই